হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু এ নিউ ব্লগ। এইটো এটা বেলেগ ধৰণৰ ব্লগ অলপমান। জেগাটো চাওক কেনেকুৱা লাগিছে। একদম মোৰ ফৰেইন কাণ্ট্ৰিৰ যিবিলাক আমি শ্বপিং মল দেখি থাকোঁ যে, একদম তেনেকুৱা শ্বপিং মল এটাত অহাৰ নিচিনা লাগিছে। আৰু এইটো শ্বপিং মল হ'ল বেলেগ ধৰণৰ শ্বপিং মল নহয়, এইটো স্পৰ্টছৰ ইকুইপমেণ্টৰ ডিকেথলনৰ এইটো শ্বপিং মল। ইয়াত বহুত কিছুমান এইটো কি বুলি কয়, মই নিজে নামটো, এইটো কি বুলি কয় চানি, ট্ৰেম্পলিং, এইবিলাক বস্তু ইয়াত পায়। মানে কেম্পিঙৰ ইকুইপমেণ্ট, এইকেইটা টেণ্ট ডাঙৰ ডাঙৰ, আপোনালোককতো মই বহুত সৰু টেণ্ট দেখাইছিলোঁ, যিটো 2-person টেণ্ট মই আপোনালোকক দুদিনমান আগত ভিডিঅ'ত দেখাইছিলোঁ। চাওক এইবিলাক কিমান ডাঙৰ টেণ্ট। ইয়াত এফালে টেণ্টকেইটা থকাৰ বাদেও মাজত আকৌ মানুহে বনাই মেলি খাব, পুৰা ফেমিলি টেণ্ট আৰু, এটা ঘৰত থকা যেন লগা এইটো টেণ্ট। ইয়াত দেখিয়ে মানে এইটো গোটেই চেহেৰাটো, ষ্ট্ৰাকচাৰটো দেখি একদম পুৰা ফৰেইন কাণ্ট্ৰি ফিল এটা আহি গৈছে মোৰ। তো ভিতৰলৈ যাওঁ, ইয়াতে মাস্ক লগাব লাগিব প্ৰথমতে। মাস্কটো লগাই লওঁ ৰহ। ঐ শুনজনী, গুচি গ'লি আকৌ, এইখনো ইম্পৰ্টেণ্ট ইয়াত আহিলে বন্ধু। যিবিলাকে এনেকুৱা বস্তু ভাল পায় সিহঁতৰ কাৰণে মানে এইটো জেগা একদম পাৰফেক্ট জেগা চাগে, আমাৰ ইয়াত মানে গুৱাহাটীত। এইফালে এইবিলাক কমপ্লিটলি টেণ্ট, এইকেইটা হ'ল টেণ্ট, 2-person টেণ্ট। এইটো 4-person টেণ্ট হয়, এইবিলাক চব টেণ্ট এইখিনিতে। এতিয়া মোক লগা বস্তুটো হ'ল এইটো, এই তলৰ যিটো মেপটো, এই বস্তুটো মই বিচাৰিব লাগিব ইয়াত। জেকেটছ, বেগছ, পুৰা স্পৰ্টি প্লেচ। বেগছ আছে বহুত ধুনীয়া ধুনীয়া, দামবিলাক চাব পাৰে এনেকুৱা ধৰণৰ দাম এইবিলাকৰ। ইয়াতে ইম্পৰ্টেণ্ট কথাটো হ'ল কি, ইয়াৰ যিবিলাক বস্তুবিলাকৰ দামবিলাক একদম ৰিজনেবল দাম হয়, অনলাইনৰ দামতকৈও মানে ইয়াতে মই কম দাম দেখিছোঁ। মই যিটো টেণ্ট অৰ্ডাৰ দিছিলোঁ সেইটো অনলাইনত মই 2600 চামথিঙত পাইছিলোঁ, ডিকেথলনৰ এইটো ব্ৰেণ্ডৰ তাৰমানে, আৰু ইয়াত দেখিছোঁ এইটো 1999। এইবিলাক চাইকেল চব কি ধুনীয়া ধুনীয়া, এইবিলাক পৰখি ৰেইনকোট, এই নোপোৱা বস্তু নাই ইয়াত, এনি স্পৰ্টছৰ বস্তু, এনি স্পৰ্টছ। ঐ এইকেইটা ফিচিং নেট হয়, ঐ ঐ ইমান ডাঙৰ ডাঙৰ জাল, এইবিলাক ডেকৰেটিভ, বৰশীৰ সূতা, এইকেইটা গোটেইকেইটা বৰশী। হেৰি খেলি মেলি চাব পাৰি, যিমান পাৰে আপুনি প্ৰেক্টিছ কৰি লওক, চাইকেল আছে চাইকেল চলাই মেলি সেইফালে যাব পাৰে। ইয়াত পুৰা প্ৰেক্টিচ কৰি চাই এনেকৈ বস্তু লৈ যাব, ঐ হ'ব হ'ব। ইয়াত মই একদম কি দেখুৱাওঁ আপোনালোকক, কনফিউজ কনফিউজ। টেণ্টৰ দামটো ইয়াত মই কম দেখিলোঁ অনলাইনতকৈ, বাট বাকী কিছুমান বস্তুৰ দাম বেছি হয়, যেনে মেটখন, শ্লিপিং মেট মই ইয়াৰ পৰা ল'ম বুলি ভাবিছিলোঁ, কিন্তু ইয়াত বহুত বেছি দাম দেখিছোঁ। থাকিলে নহয়
পেমেন্ট কৰিবলৈও প্ৰব্লেম নাই, কোনো একদম ধুনীয়াকৈ এপটো ইনষ্টল কৰিব লাগে, টিকেটখনৰ এপটো ইনষ্টল কৰি আপুনি দোকানৰ ভিতৰৰ পৰাই পে'মেণ্ট কৰক, সেইটো স্কেন কৰি আৰু ওলাই যাব পাৰিব। চ' মই বস্তু কিনিলোঁ এটা জেকেট আৰু এইকেইটা ড্ৰিংক, দুটা ড্ৰিংক আৰু এইটো এটা জেকেট, তো এইকেইটা বস্তুৱে কিনিলোঁ আৰু ছেটিছফাইং হয়। কিছুমান বস্তু অনলাইনতকৈ দাম বেছি আৰু কিছুমান বস্তু বহুত বেছি কম, যেনে টেণ্টটো, টেণ্টটো এতিয়া মই ইয়াত দেখি পিনি পস্তাইছোঁ কাৰণ মই বহুত বেছি দামত কিনিলোঁ, তাতকৈ ভাল টেণ্ট ইয়াত পাইছোঁ। কিন্তু যিখন হেৰি আছিলে মেটখন, মেটখনৰ দাম ইয়াত বহুত বেছি, অনলাইনতে কম আছিলে, ইয়াত কিনিম বুলি গুচি আহিলোঁ, ইয়াত কিনিব নোৱাৰিলোঁ এতিয়া। কিন্তু জেকেটটো এটা খুব ধুনীয়া জেকেট পাই গ'লোঁ, মানে মই আউটডোৰৰ কাৰণে। যদি ভিডিঅ'টো চাই অকণমান হ'লেও কিবা এটা ভাল লাগিলে বা নতুন ইনফৰ্মেশ্যন এটা পালোঁ বুলি ভাবিছে তেতিয়াহ'লে লাইক এটা কৰি দিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক নতুন ভিডিঅ' চাবৰ কাৰণে। তেতিয়ালৈকে হাঁহি থাকক, জীৱনটো উপভোগ কৰি থাকক, টাটা।